এগৰাকী দুৰ্ভগীয়া লোকৰ মৰ্মা তেগ দুৰ্দশাগ্ৰস্ত জীৱনৰ এক কৰোণ কাহিনী মানুহে কল্পনা কৰিব নোৱাৰা অসহনীয় পৰিণতি লোকজনৰ দীৰ্ঘদিন ধৰি ৰাজহুৱা শৌচালয় বাস কৰি আহিছে লোকজনে বিগত সময়ছোৱাত লোকজনে এখন হোটেলত কাম কৰিছিল আৰু সেই হোটেলখন বন্ধ হৈ গৈছিল বন্ধ হৈ যোৱাৰ পিছতেই ব্যক্তিজনৰ এতিয়া নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে দৃশ্যত আপোনালোকে ব্যক্তিজন দেখিছে ব্যক্তিজন কোনো মানসিক বিকাৰগ্ৰস্ত লোক নহয় চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হোৱা এগৰাকী দৰিদ্ৰ লোকহে নিজা ঘৰ নিৰ্মাণ কৰিব কৰিবলৈ সাহস নাই দৰিদ্ৰতাই কুঙা কৰা এজন ব্যক্তিক কৰুণ কাহিনী দেখাবলৈ চেষ্টা কৰিম যিগৰাকী কৰোণ কাহিনী ডিগবৈ চহৰৰ যিটো ৰাজহুৱা শৌচাগাৰ আছে ডিগবৈ নগৰ সমিতিৰ যিটো ৰাজহুৱা হৈছে লিখা যে পাব্লিক টয়লেট যিটো ডিগবৈ নগৰ সমিতিয়ে এইখন নিৰ্মাণ কৰি থৈছে আৰু এই পাব্লিক টয়লেট যিটো ৰাজহুৱা শৌচাগাৰত বসবাস কৰি আছে এইজন অতি দুখীয়া লোক ইয়াতে থাকে ইয়াতে খোৱা বোৱা কৰে আচলতে এই লোকজন কোনো অঘৰী বা কোনো মানসিক বিকাৰগ্ৰস্ত লোক বুলি আপোনালোকে নাভাবিব এই লোকজন সম্পূৰ্ণ সুস্থ কিন্তু এই লোকজন কিছুদিন পূৰ্বলৈকে ডিগবৈ এখন হোটেলত কাম কৰি আছিল হোটেলখন যিহেতু বৰ্তমান বন্ধ হৈ গ'ল বন্ধ হৈ যোৱাৰ পাছত লোকজন কৰ্মহীন হ'ল কৰ্মহীন হোৱাৰ লগে লগে যিটো তেওঁৰ ঘৰ বাই নাছিলে কৰ্মহীন হোৱাৰ লগে লগে ঘৰ দুৱাৰ সকলো হেৰুৱালে বৰ্তমান এই ৰাজহুৱা যিটো শৌচাগাৰ আছে ৰাজহুৱা শৌচাগাৰত বসবাস কৰে মই কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ জনাম এইফালে যিহেতু ৰাজহুৱা আছে এইফালে জেন্সৰ শৌচালয় আছে আৰু এইফালে আছে এইফালে যদি আমি অনুৰোধ চাবলৈ চেষ্টা কৰোঁ

নিশ্চিতভাৱে লোকজন আমি কথা পাতি অনুভৱ কৰিছোঁ কোনো অসুস্থ অসুস্থ নহয় বা কোনো মানসিক বিষাগ লোকৰ নহয় সম্পূৰ্ণ সুস্থ কিন্তু কাম বন নাই ঘৰ দুৱাৰ নাই ৰাজহুৱা শৌচালয়ত আছে ৰাজ্য চৰকাৰে প্ৰস্তুত কৰি থাকে কেন্দ্ৰীয় চৰকাৰৰ অজস্ৰ আঁচনি আছে কিন্তু সেই আঁচনিসমূহ কাক উপকৃত কৰিছে এই অলপ প্ৰশ্ন উঠিছে এই লোকজনক দেখাৰ লগে লগে আচলতে সেইবোৰ আঁচনি আচলতে এনেধৰণৰ লোকক সহায় সহযোগ কৰিবলৈ আচলতে আঁচনি প্ৰস্তুত কৰিছিল কিন্তু কথা সেই আঁচনিসমূহে আচলতে